আহাৰ পৰা ইফালে তাৰমানে কি বুলি কয় এখন মানে চাপাটৰ গাড়ী আহিছিলে, ফিৰ ইফালে অট' এখন আহিছিল। অট'খনত আহোঁতে ইফালে অনৈতিকভাৱে বালি তাৰমানে 2 ট্ৰাক মানে দিয়াই মানে ডাম্পাৰে দি ৰাখি থৈছিলে ৰাস্তাত, মেইন ৰাস্তাত ৰাখি থওঁতে ফিৰ তাৰমানে দুখনো মানে হেৰি হ'ল, মানে সংঘটন হ'ল, ইফালে তাৰমানে এজনৰ মৃত্যু হ'ল। সেইখিনি মই জানো, আৰু বিশেষ মই একো নাজানো।